নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আপোনালোকক নাৰিকলৰে সৈতে মাছৰ এটি সুন্দৰ ৰেচিপি দেখুৱাবলৈ লৈছোঁ। আৰু তাৰ বাবে ইয়াত দুপিচ মাছ লৈছোঁ, পিঁয়াজ লৈছোঁ, আদা নহৰু, জলকীয়া, কাজু লৈছোঁ চাৰিটা, আৰু নাৰিকল ইয়াক সৰু সৰুকৈ কাটি লৈছোঁ। এইখিনি এতিয়া মিক্সিত পেষ্ট বনাই ল'ব লাগিব, আৰু বিলাহী এটা সৰু সৰুকৈ কাটি লৈছোঁ। আৰু আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই যাওক, নাৰিকলৰে সৈতে মাছৰ সুন্দৰ ৰেচিপি। গাইছ, নাৰিকল আৰু মাছৰ ৰেচিপিটোৰ কাৰণে এয়া মই গেছত কেৰাহী পাতি দিছোঁ, আৰু ইয়াতে এতিয়া মিঠাতেল দিম। আৰু তাৰপিছত এইখিনি গুড়ি মছলা লৈছোঁ, সেয়া লৈছোঁ গোটা জিৰা, ডালচেনি, লং, ইলাচি আৰু ধনিয়া জিৰা পাউডাৰ আৰু কাশ্মীৰী মিৰ্চি পাউডাৰ। এইখিনি এতিয়া ইয়াতে ভাজি ল'ম। ইয়াৰ প্ৰথমতে দিছোঁ মিঠাতেল। এতিয়া ইয়াত গোটা জিৰা, লং, ইলাচি, ডালচেনি এইখিনি দি দিছোঁ। প্ৰথমতে তেল গৰম হৈ আহি আছে, আৰু এইখিনি লৈছোঁ আদা নহৰু আৰু কাজুৰ পেষ্ট। আৰু প্ৰথমতে এইখিনি সৰু সৰুকৈ কাটি থকা পিঁয়াজখিনি দি দিম। পিঁয়াজখিনি দি দিছোঁ। এইখিনি এতিয়া ৰঙচুৱাকৈ অকণমান ভাজি ল'ব। আৰু এইপিনে কাচকল ভাজি বনাই আছোঁ। ইয়াতে এতিয়া আদা নহৰু আৰু কাজু পেষ্টখিনি ইয়াতে দি দিছোঁ। এইখিনি অলপমান ৰঙচুৱাকৈ ভাজি ল'ম। আদা নহৰু কাজুৰ পেষ্টখিনি ভজা হোৱাৰ পিছত ইয়াতে মিহিকৈ কটা বিলাহীখিনি দিছোঁ। এইখিনিও বিলাহীখিনি নৰম হোৱালৈকে এতিয়া ভাজি থাকিম। বিলাহীখিনিত এতিয়া মই ইয়াতে লৈ লোৱা কাশ্মীৰী মিৰ্চি, জিৰা, ধনিয়া পাউডাৰখিনি দি দিম। আৰু আপোনালোকে সোৱাদ অনুযায়ী নিমখ আৰু হালধিখিনিও দি দিব। এইখিনি মছলাখিনি অকণমান ভাজি ল'ম। আৰু ইয়াতে দিছোঁ সোৱাদ অনুযায়ী নিমখ, পিছত লাগিলে আপোনালোকে দি দিব আন্দাজ মতে। আৰু দিছোঁ হালধি পাউডাৰ। এইখিনিও 5 মিনিটমান সময় ৰঙচুৱাকৈ ভাজি ল'ম। আৰু আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব, বহুত টেষ্টি হয় ৰেচিপিটো। এতিয়া এয়া বিলাহীখিনি ধুনীয়াকৈ সিজি গৈছে, আৰু এতিয়া এয়া নাৰিকলৰ পেষ্টৰ গাখীৰখিনি ইয়াতে এতিয়া ঢালি দিম। এইখিনি এতিয়া 10 মিনিটমান সময় ভালদৰে উতলাই ল'ম। নাৰিকলখিনি উতল অহাৰ পিছত ইয়াতে মাছ দুপিচ দি দিছোঁ, আৰু এইখিনি এতিয়া ল' ফ্লেমত 10 মিনিটমান সময় উতলাম ভালদৰে, আৰু তাৰপিছত আমাৰ ৰেচিপিটো তৈয়াৰ হৈ যাব। মোৰ নাৰিকল, বিলাহী আৰু মাছৰ ৰেচিপিখন হৈ গ'ল। কেনেকুৱা লাগিছে গাইজ, কমেণ্ট কৰি জনাব। আৰু আপোনালোকে এইটো ৰেচিপি ট্ৰাই কৰিবচোন, খুব টেষ্টি হয়। আৰু যদি আপোনালোকে ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো আজিলৈ বাই বাই।